আজি বনাবলৈ লৈছো তেল পিঠা। তেল পিঠা সকলোৱে জানে, তথাপিও বিহু বুলি যিহেতু বনাইছো গতিকে আপোনালোকক তাকে তাৰে ৰেচিপিটো লৈ আহিছো। এইখিনি লৈছো ভাত খোৱা চাউলৰ পিঠাগুড়ি, আৰু কিন্তু মই ইয়াতে এইটো কাপৰ জোখাৰে আধা কাপ বৰা চাউলো দিছিলো। আৰু ইয়াতে এতিয়া মই এয়া ৰঙা চপগুটি, মিঠা চপগুটি আৰু এইটো প্লেইন যোনটো চপ আছে তাৰে অকণমান অকণমানকৈ লৈ অকণমান সামান্য এক ছেকেণ্ডমান ভাজি এইখিনি এনেকৈ খননাত দি অকণমান ভাঙি লৈছো আৰু সেইখিনি ইয়াত দি দিম। এই চপগুটিটো আজি মই এতিয়া দিবলৈ দি আপোনালোকক দেখাবলৈ লৈছো। মই কিন্তু আগতে বনাইছো, খাই ভাল লগাৰ বাবেহে আজি দিবলৈ লৈছো আৰু আপোনালোককো কথাটো জনালো। এতিয়া এইখিনি দি দিছো। এতিয়া ইয়াতে দিবলৈ লৈছো আধা চামুচ বেকিং পাউডাৰ, আৰু যিহেতু পৰিমাণটো অনুপাতে মই বেকিং পাউডাৰখিনি দিছো, কিন্তু আজিকালিহে আমি বেকিং পাউডাৰ দিওঁ। আগতে আমাৰ মাহঁতে এনেকৈ বেকিং পাউডাৰ নিদিয়াকৈ ধুনীয়াকৈ সুন্দৰকৈ ফুলা ফুলা তেল পিঠা বনোৱা দেখিছিলোঁ। মই যিহেতু আইতা, কোনো মা হওক বা দেউতাৰ ফালৰ হওক কাৰো ফালৰ আইতা দেখা নাই, গতিকে আইতা সেইটোৱে কেনেকৈ বনাইছিল সেইটো মই ক'ব নোৱাৰিম। কিন্তু মই মা মামীহঁতে বনোৱা তেল পিঠা কেনেকৈ বা যিকোনো পিঠা বিহুৰ সময়ত যদি যাওঁ সেই সময়ত তেওঁলোকে যদি বনাই থাকে তেতিয়া দেখাটোহে সেইমতে মই কৈছোঁ। আগতেতো ক'ত বেকিং পাউডাৰ আছিল, বেকিং পাউডাৰ দিয়াৰ নাম গুণ নাই, তেনেকৈ খুব ধুনীয়া ধুনীয়া পিঠা হৈছিল। এতিয়া এইখিনি মিলাই ল'লোঁ। এতিয়া এইটো কাপেৰে মই আধা কাপতকৈ অকণমান বেছি গুড় লৈছোঁ আৰু গুড়খিনি অকণমান এনেকৈ আগতীয়াকৈ এনেকৈ ভাঙি লৈ লৈছোঁ আৰু পানী আধা কাপ দিছোঁ, আৰু পানী আধা কাপ দি এনেকৈ গুড়খিনি আগতীয়াকৈ ভাঙি লওঁ। গুড়খিনি এনেদৰে মিলোৱাৰ সময়ত মই পানী অলপ কমকৈ দিছোঁ। ঢাকিখিনি আমাৰ কেঁচা আৰু কেঁচা পিঠাগুড়িত পানী থাকেই, গতিকে গুড়ৰ পানীখিনিতো দিবই লাগিব মিঠাৰ বাবে। গতিকে ইয়াত যদি পানী বেছিকৈ দি দিওঁ আৰু সেইখিনিও যদি খুব বেছি ঢিলা হৈ যায় গতিকে পিঠাটোৰ বেটাৰটোৱে যদি বেয়া হৈ যায় পিঠাটোতো সুন্দৰকৈ নহ'বই। গতিকে পানীৰ পৰিমাণটো অকণমান চাই চিতিকৈ লাহে ধীৰে দিব লাগিব, অলপ অলপকৈ। সেইখিনি কথা মন কৰিলে হৈ যাব। আৰু এইখিনি কথা সকলোৱে জানে, যিসকলে নতুনকৈ পাকঘৰত সোমাইছে শিকিব বিচাৰে জানিব বিচাৰে তেওঁলোকৰ বাবে মই কথাখিনি মনত পৰোঁতেই কৈ থলোঁ। আৰু মিঠা কিন্তু মই একেবাৰে কমকৈ দিছোঁ, গুড়ৰ পৰিমাণটো মোৰ একেবাৰে কম হয়। অৱশ্যে নিজৰ নিজৰ সোৱাদ অনুযায়ী আমাৰ ঘৰত সকলোৱে মিঠা নাখায় বুলি ক'ব পাৰি, গতিকে মই এয়া নিদিলেওতো নহ'ব যিহেতু তেল পিঠা, গতিকে মই অকণমান গুড়ৰ পৰিমাণটো কমাই দিছোঁ। আপোনালোকে নিজৰ নিজৰ সোৱাদ অনুযায়ী দিব, যদি মিঠা বেছিকৈ ভাল পায় তেতিয়াহ'লে অকণমান মিঠাৰ পৰিমাণটো গুড়ৰ পৰিমাণটো বঢ়াই দিব। আৰু এয়া গুড়খিনি সুন্দৰকৈ মেল্ট হৈ গ'ল। এতিয়া চেকনি এখন লৈ এনেকৈ চাকি লৈছোঁ। এয়া গুড়খিনি ৰেডি হৈ গ'ল। এতিয়া অকণমান অকণমানকৈ পিঠাগুড়িত দি বেটাৰটো বনাই লওঁ লাহে লাহেকৈ। আৰু গুড়ৰ পানীখিনি দি মিলাই লোৱাৰ পাছত প্ৰয়োজন হ'লে তাৰ পাছত লাহে লাহেকৈ অকণমান অকণমানকৈ পানী দিম। কেঁচাত পিঠাগুড়িত পানী থাকেই, গতিকে লাহে ধীৰে সাৱধানেৰে পানী দিব লাগিব। এয়া তেল পিঠাৰ বেটাৰটো ৰেডি হৈ গ'ল। এতিয়া এইখিনি অলপ দেৰিকৈ বনাম, কিন্তু আপোনালোকে আধা ঘণ্টামান থৈ তাৰপিছতো বনাব পাৰিব। আৰু বনোৱাৰ সময়ত যেতিয়া তাৰপিছত বেটাৰটো এনেকৈ অকণমান চাই যাব, যিহেতু পিঠাগুড়িয়ে পানী টানে, গতিকে তেতিয়া পাছত আকৌ অকণমান পানী দিবলগীয়া হ'ব পাৰে। মই বাৰু পাছত বনোৱাৰ সময়ত দেখাম। এতিয়া এয়া মোৰ পিঠা বনাব পৰা হৈ গ'ল। এতিয়া বনোৱাৰ আগে আগে এয়া অকণমান চাই ল'ব লাগিব। এয়া মই কৈছিলোঁ নহয় পিঠাগুড়িয়ে পানী টানে বুলি, এয়া চাওক মই কিমান টান হৈ গ'ল। গতিকে পানী এতিয়া অকণমান দিব লাগিব। মই এতিয়া অকণমান পানী দি মিলাই লওঁ। এয়া বেটাৰটো ৰেডি হৈ গ'ল। আৰু বেটাৰটো হৈছে নে নাই চাবৰ বাবে এনেকৈ আটাখনেৰে দাঙি দিব যে সহজে তললৈ পিঠাগুড়িখিনি পৰি আহিব, তেতিয়াই গম পাব যে পিঠাগুড়িখিনি তেল পিঠা বনাবৰ বাবে উপযোগী হৈ গৈছে। তেল গৰম হ'বলৈ মই পাতি দিছোঁ। এতিয়া এখন গোল হাতাৰে এহেটা এহেটাকৈ এনেকৈ দি পিঠাকেইটা বনাই যাম। আৰু গেছৰ ফ্লেমটো একেবাৰে ল' কৰি থ'ব লাগিব। প্ৰথমতে তেলখিনি দিয়াৰ পিছত গৰম হ'বৰ বাবে হাই কৰি লৈ তেলখিনি গৰম কৰি তাৰপিছত গেছৰ ফ্লেমটো একেবাৰে ল' কৰি দিছোঁ। আৰু পিঠাটো দিয়াৰ পাছত এনেকৈ ওপৰৰ পৰা অকণমান তেল দি দিব লাগিব, নতুবা মাছডোখৰ তললৈ সোমাই যাব। কিছুমানৰ বহুতে কয় যে তেল পিঠা নুফুলে, ভিতৰলৈ সোমাই যায়, আৰু কাৰণটো হৈছে এইটো। এনেকৈ পিঠাটো দিয়াৰ পাছত ওপৰত এনেকৈ তেল গৰম তেল অকণমান দি দিব, তেতিয়া পিঠাটো কেতিয়াও বেয়া নহয়, ধুনীয়া হ'ব বৰঞ্চ। আৰু তলৰ ছাইডটো ৰঙচুৱা হোৱাৰ পাছতহে পিঠাটো লুটিয়াই দিব, লগে লগে পিঠাটো লুটিয়াই নিদিব। এটা ছাইড ৰঙচুৱা হোৱাৰ পাছত আনটো ছাইড কৰিব।
এইখিনিয়ে সৰু সৰু কথা মই যিখিনি নিজে জনা কথাখিনি ক'লো, নিজে কৰি যিটো অভিজ্ঞতা হৈছে তাৰ ওপৰতে ভিত্তি কৰি কৈছোঁ। গতিকে এয়াই আৰু তেলপিঠাৰ বিষয়ে ক'বলগীয়া কথা। এতিয়া মই এনেকৈ বাকীকেইটাও বনাই লওঁ। এইটো ছাইড ইতিমধ্যে এয়া দেখিছেনে ৰঙচুৱা হৈ গ'ল, আৰু গেছৰ ফ্লেমটো ল' কৰি বনাবলৈ কিন্তু পাহৰি নাযাব। আৰু মোৰ ইতিমধ্যে এটা পিঠা এয়া হৈয়ে গ'ল, আৰু এনেকৈয়ে মই বাকীকেইটাও বাকীখিনিও বনাই ল'ম। আজিৰ ভিডিঅ'টোত মই ভইচ অভাৰ কৰা নাই, যেনেকৈ বনোৱাৰ সময়তে কৈ গৈছোঁ কথাখিনি। তোকে অকণমান ছাউণ্ড অকণমান অসুবিধা হয়, প্ৰব্লেম পাব পাৰে, তাৰ বাবে যাতে কোনেও দায়দোষ নধৰে। আৰু লগতে আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ। কেনেকুৱা পালে জনাব, ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব, আৰু নতুন হৈ গ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈও পাহৰি নাযাব। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই অল অপশ্যনটোত ক্লিক কৰিবলৈ একেবাৰে পাহৰি নাযাব, কাৰণ অল অপশ্যনটোত ক্লিক কৰিলে মই দিয়া ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব আৰু চাব পাৰিব। তেতিয়াহ'লে পুনৰ লগ পোৱাৰ আশাৰে এনেধৰণৰ নতুন নতুন ৰেচিপিৰ সৈতে আজিলৈ আহিছোঁ। ধন্যবাদ।